আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি, সেইখন ঐতিহাসিক হ'বনে নহ'ব, ই ঐতিহাসিক মুহূৰ্ত হয়নে নহয়, সেইটো চুক্তিখনৰ কণ্টেণ্টটোৰ ওপৰত, চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে, তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব, ঐতিহাসিক নহ'ব, সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম। আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে, তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব। আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি, সেইখন ঐতিহাসিক হ'বনে নহ'ব, ই ঐতিহাসিক মুহূৰ্ত হয়নে নহয়, সেইটো চুক্তিখনৰ কণ্টেণ্টটোৰ ওপৰত, চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে, তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব, ঐতিহাসিক নহ'ব, সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম। আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে, তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব। আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি, সেইখন ঐতিহাসিক হ'বনে নহ'ব, ই ঐতিহাসিক মুহূৰ্ত হয়নে নহয়, সেইটো চুক্তিখনৰ কণ্টেণ্টটোৰ ওপৰত, চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে, তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব, ঐতিহাসিক নহ'ব, সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম। আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে, তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব। আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি, সেইখন ঐতিহাসিক হ'বনে নহ'ব, ই ঐতিহাসিক মুহূৰ্ত হয়নে নহয়, সেইটো চুক্তিখনৰ কণ্টেণ্টটোৰ ওপৰত, চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে, তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব, ঐতিহাসিক নহ'ব, সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম। আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে, তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব। আলফা চৰকাৰৰ যিখন শান্তি চুক্তি বা আলফা চৰকাৰৰ যি বুজাবুজিৰ চুক্তি, সেইখন ঐতিহাসিক হ'বনে নহ'ব, ই ঐতিহাসিক মুহূৰ্ত হয়নে নহয়, সেইটো চুক্তিখনৰ কণ্টেণ্টটোৰ ওপৰত, চুক্তিখনত কি আছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। যদি চুক্তিখনে মূল ৰাজনৈতিক প্ৰশ্নটো যদি স্পৰ্শ কৰিব নোৱাৰে, তেতিয়াহ'লে চুক্তিখন অনা ঐতিহাসিক হ'ব, ঐতিহাসিক নহ'ব, সেইটো মানে সেইটোক আমি হিষ্টৰিক বুলি তেতিয়া ক'ব নোৱাৰিম। আৰু যদি চুক্তিখন সঁচাকৈ ঐতিহাসিক হ'ব লাগে, তেতিয়াহ'লে মূল ৰাজনৈতিক প্ৰশ্ন অৰ্থাৎ ৰাজ্যখনৰ বাবে ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেই প্ৰশ্নটো স্পৰ্শ কৰিব পাৰিব লাগিব।